সো গাইজ মই ৰাতিপুৱা ওলাই গৈছোঁ ভিডিঅ' বনাবলৈ আৰু কিহৰ ওপৰত ভিডিঅ' বনাম আজি আপোনালোকে অলপ আগত গৈ গম পাই যাব পাৰোঁ। এতিয়া ওলাই গৈছোঁ একদম ৰাতিপুৱা ওলাই গৈছোঁ ঘৰৰ পৰা ওলাই পেলাই মানে ষ্টাৰ্ট দিয়া নাই আৰু ভিডিঅ'টো অকণমান আধা ৰাস্তা আহিলোঁ তাৰপিছত ষ্টাৰ্ট দি আছোঁ ভিডিঅ'টো। ৰাতিপুৱা মানে মৰ্ণিং ৰাইডৰ মজাই বেলেগ, আল্টিমেট। ৰাস্তা খালী থাকে, নিজৰ মৰ্জি চলাব পাৰি আৰু বাইক। আজি মই ৰাতিপুৱা ওলোৱাৰ মানে কাৰণ আছে আৰু কেলে ওলাই আহিছোঁ। আপোনালোকক অলপ আগত গৈ ক'ম আৰু এতিয়া পৰুৱা চাৰিআলি আহি পালোঁ আৰু ইয়াৰ পৰা পাৰ হৈ আপোনালোকক কৈ আছোঁ কেলে আহিছোঁ মানে। আমি এতিয়া ফ্লাইঅভাৰ আহি পালোঁ। ইয়াৰ পৰা আমাক ৰাইট টাৰ্ণ ল'ব লাগিব। ফ্লাইঅভাৰ আহি পালোঁ, ৰাইট টাৰ্ণ ল'ব লাগিব। গুৱাহাটী নগাঁও ৰোডত যাম। এতিয়া চাই পাইছে মই হাইৱেত আহি গৈছোঁ। এইটো নগাঁও যোৱা ৰাস্তা হয়, হাইৱে। So hey guys, once again good morning and welcome back to my channel BS Motovlog. So today I'm back with another video. আৰু আজি ভিডিঅ'টো হ'ল মানে মই 3-4 দিনৰ আগত মাইক আৰু এডাপ্টাৰ অৰ্ডাৰ দিছিলোঁ। তো এইটো আহি গ'ল। অৰ্ডাৰ দিছিলোঁ নহয়, মাইকটো অৰ্ডাৰ দিছিলোঁ আৰু এডাপ্টাৰটো ক'ব গ'লে মই এইটো অফলাইন লৈছিলোঁ। মানে এডাপ্টাৰত একো কেতিয়াবা ডিফেক্ট আহি যায় ন এমাজনৰ পৰা অৰ্ডাৰ দিলে, সেইকাৰণে মই ভাবিলোঁ না অফলাইনে লৈ ল'ম বুলি, সেইকাৰণে অফলাইন লৈ লৈছোঁ। আৰু এইটো মোৰ 4000 নে কিমান পৰিলে, 4000 পৰিলে চাগে এডাপ্টাৰটো। তাৰপিছত মাইক লৈছোঁ মই মাওনো AU400। মাইকটো বা কেনেকুৱা মানে কাম কৰিছে মই নাজানো, সেইকাৰণে মই টেষ্টিং প্লাছ ৰিভিউ দুটাৰ কাৰণে ওলাই আহিছোঁ। মানে আপোনালোকক দেখাম। আপোনালোকে ক'ব কেনেকৈ লাগিছে, মানে ভইচটো এতিয়া ক্লিয়াৰ আহিছে নে নাই। মানে এতিয়া মট'ব্লগিঙত ক'ব গ'লে মই GoPro কিনাৰ পাছত মোৰ মাইক আৰু এডাপ্টাৰ নাছিলে, তো মই অকল ভিডিঅ'টো বনাওঁ। তাৰপিছত ৰুমত গৈ যেতিয়া এডিটিঙৰ কাৰণে বহোঁ তেতিয়া ভইচ অভাৰ দিওঁ, কিন্তু সেই প্ৰচেছটো মানে বহুত লং হৈ যায়। মানে অকণমান ভাল নালাগে আৰু ক'ব গ'লে মট'ব্লগিঙত মানে যোনটো অৰিজিনেল ভইচ, আমি যেতিয়া মট'ব্লগিং বা কিবা জেগা চাওঁতে আমি জেগাটো বিষয়ে কওঁ, সেইটো মানে ভইচ অভাৰত নহয়, মানে এই মজাটো নাথাকে আৰু সেইকাৰণে মট'ব্লগিংটো ইমান ভাল নহয়। চ' সেইকাৰণে মই পটাপট আপোনালোকৰ কাৰণে মই নতুন এডাপ্টাৰ আৰু মাইক লৈ আনিলোঁ, যাতে আপোনালোকৰ মোৰ ভিডিঅ'টো চাই ভাল লাগিব আৰু। চ' সেয়া ৰাতিপুৱা এনে খালী ৰাস্তা মজা, চিকচিকীয়া ৰাস্তা, কি ধুনীয়া, চলায়ো ভাল লাগে। তাৰপৰা সেইকাৰণে মই অকণ স্পীডতে গৈ আছোঁ, স্পীডত নহয় আৰু 80ত গৈ আছোঁ। এনে খালী ৰাস্তাৰ কাৰণে 80 একো নহয়।
চ' কলিয়াবৰ তিনিআলি ইয়াৰ পৰা 14 কিলোমিটাৰ, বাট কলিয়াবৰ তিনিআলি যাব নালাগে আমাক। মই গৈ আছোঁ ভোমৰাগুৰি দলঙৰ তলত। তাত মানে 1 বছৰ আগত আহিছিলোঁ, তো ভাবিলোঁ নাই আজি এপাক গৈ আহোঁ বুলি। ভিডিঅ'টো তাতে গৈ এণ্ডিং কৰিম, মানে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আৰু। অকল মাইকৰ কেনেকুৱা ভইচ আহিছে সেইটোৱে চেক কৰিব আছিলে মোৰ। চ' গাইজ আপোনালোকে ক'ব মোক মানে ভইচটো কেনেকুৱা লাগিছে এতিয়া। ভাল লাগিছে হ'লেও ক'ব, বেয়া লাগিছে হ'লেও ক'ব। কিবা এটা ছাজেশ্যন দিব, যাতে মই যদি সেইটো মাইক যদি ভালকৈ কাম নকৰে তেতিয়া মই বেলেগ এটা মাইক লৈ আহিম আৰু। যদি এইটোৱে চলি আছে তেতিয়াহ'লে অলপ দিন চলাই লওঁ, তাৰপিছত চাওঁ ৰ'ডৰ নহ'লে কিবা এটা ভাল কোম্পানী মানে ব্ৰেণ্ডেড মাইক এটা ল'ব লাগিব। এতিয়া কেইদিনমানৰ কাৰণে চলাম আৰু। মানে মনা মাইকটো কি হ'ল, এইটো বাজেট ফ্ৰেণ্ডলি, চামথিং 400 টকাত কিনিছিলোঁ চাগে। আৰু এতিয়া ক'ব গ'লে ৰডৰ মাইক কিনিব গ'লেতো 6-7 হাজাৰ, মানে ইমানটো স্পেণ্ড কৰিব এতিয়া মন যোৱা নাই আৰু মোৰ। চ' কেইদিন অকণমান ইউজ কৰি লওঁ সেইটোকে। তাৰপিছত যেতিয়া GoPro মানে আপগ্ৰেড কৰিম, GoPro hero12ত, তেতিয়া মই বেলেগ এটা মাইক লৈ ল'ম। চাই আমি দলং আহি পালোঁ, এই বান্দৰকেইটা ইয়াত খাই আছে চুপচাপকৈ। আমি লাহে লাহে পাৰ হ'ব লাগে এনেকুৱা জেগাত, নহ'লে এইকেইটা গাড়ীৰ তলত আহি যায় আৰু। উফ, কি ধুনীয়া লাগিছে। চ' গাইজ সেইখিনিত একো নকওঁ মই, আপোনালোকে ভিডিঅ'টো অকল চাই যাব আৰু। So guys, আমাৰ ডেষ্টিনেশ্যন নহয় একচুৱেলি, আমাৰ লেফ্ট টাৰ্ণ ল'ব লাগিব ইয়াৰ পৰা তলত যাবলৈ। চ' গাইজ ইয়াতে মিহি অফৰ'ডিং দি আছে। অফৰ'ডিঙৰ মজাটো জানে আপোনালোকে, কিমান মজা লাগে অফৰ'ড কৰি। যিমানটো অনৰোড কৰি ভাল লাগে এনেকৈ, আৰু মানে অনৰোড আৰু অফৰ'ডৰ বেলেগ বেলেগ নিজৰ মজা আৰু। অফৰ'ডত মানে থ্ৰিলটো বেছি আহে, চলোৱাৰ বেছি মজা লাগে। চ' সেইকাৰণে অকণমান ময়ো ইয়াতে নিজৰ স্কিলটো নেদেখাওঁ বাৰু। কেমেৰা যদি পৰি যায় হ'লে মোৰ লাজ হৈ যাব দেখোন, পপাত হৈ যায় কেমেৰা। চ' গাইজ আপোনালোকে চাই পাইছে, লাগতা হে মই আহি পালোঁ ইয়াতে। আহিয়ে পালোঁ দেখোন। বেছি দেৰি নকৰোঁ, তাৰপিছত আৰু যাম। ইয়াত এনে আৰু এপাক মাৰিব আহিছিলোঁ আৰু চাব আহিছিলোঁ, মানে জেগাটো কেনেকুৱা হৈ আছে। চবপিনে পানী দেখোন, মই এইপিনে যাব নোৱাৰোঁ ভিতৰত পিনে, মানে মাজত যাব নোৱাৰোঁ, চবপিনে পানী। কি ধুনীয়া ভিউ, মানে আল্টিমেট ভিউ। এয়া বাইকটো ইয়াতে থৈ দিছোঁ। চ'
চ' এয়া গাইজ মই আহি পালোঁ ইয়াতে দলঙৰ তলতে চ' ইয়াত আপোনালোকে চাব পাৰিছে 360 ভিউ দেখাই দি আছোঁ বাৰু 360 ভিউ মানে এইটো জেগা আছে 360 ভিউ চ' এয়া মোৰ হেলমেট তাৰপিছত এয়া মোৰ মট'ব্লগিং ছেটআপ আপোনালোকক দেখাই দি আছোঁ এয়া মোৰ ফুল ছেটআপটো কেনেকুৱা দেখাই দি আছোঁ এয়া এডাপ্টাৰ হয় এডাপ্টাৰ তাৰপিছত এয়া মৰ্নাৰ মাইক তাৰপিছত TRS কানেক্টাৰ মেল কানেক্টাৰ মানে অকল মাইকটো লগালে ইয়াত নহয় মানে সেইকাৰণে TRS কানেক্টাৰটো লগাব লাগে ইয়াতে চ' গাইজ আই হোপ ভিডিঅ'টো ভাল লাগিছে আৰু ভাল আহিছে মানে কি আৰু সাউণ্ড কোৱালিটিটো কেনেকুৱা আহিছে জনাব মই এতিয়ালৈকে ধৰিব পৰা নাই সাউণ্ড কোৱালিটিটো মই ইমান ভালকৈ মানে চেক কৰা নাই আৰু তাৰপিছত যেতিয়া মই এডিটিঙৰ কাৰণে বহিম তেতিয়াহে চেক কৰিম আৰু চ' গাইজ সেইটোৱে ক'ব বিচাৰিছোঁ মানে এতিয়া নতুনকৈ লৈছোঁ ফাৰ্ষ্ট টাইম ইউজ কৰি আছোঁ মাইক চ' ছেটিংছতো অকণমান কিছুমান প্ৰব্লেম হৈ গ'লে মানে ভইচটো ইমান ভাল নাহে চ' সেইটোৱে আৰু আপোনালোকে চাব ভিডিঅ'টো আৰু ক'ব মোক যদি বেলেগ মাইক লগাব লাগে নেকি তেনেকুৱা যদি হয় তেনেহ'লে মই বেলেগ এটা মাইকে অৰ্ডাৰ দিম আৰু যদি ভাল নহয় আৰু এইটোতে যদি ভাল হয় কেইদিনমান ইউজ কৰি ল'ম তাৰপিছত চাম কোনটো মাইক আৰু অৰ্ডাৰ দিব পাৰোঁ এতিয়া অকণ বাজেট ফ্ৰেণ্ডলি চলি আছোঁ আৰু ইমান বাজেট নাই আৰু মানে ক'ব গ'লে ইউটিউবে এতিয়ালৈকে একো দিয়া নাই ন সেইকাৰণে আৰু যোনদিনা দিয়ে চব ৰকম কৰি দিম আৰু সেইটোৱে গাইজ চ' ভাবিছিলোঁ মই এইফালে অকণমান যাওঁ বুলি কিন্তু যাব নোৱাৰোঁ মানে চব পানী হৈ আছে আপোনালোকে চাব পাৰিছে এয়া চব পানী হৈ আছে ইয়াতে চ' সেইকাৰণে মই ইয়াৰ পৰাই ভিডিঅ'টো এণ্ড কৰোঁ চ' গাইজ ভিডিঅ'টো বেছি দীঘল নকৰোঁ আপোনালোকে বৰ হৈ যাব পাৰে মানে একো নাই তেনেকৈ দেখাবলৈ সেইকাৰণে দীঘল নকৰোঁ আৰু যদি লং ৰাইডত যাওঁ তেতিয়াহ'লে ভাল জেগা ভাল বস্তু দেখাম ট্ৰাই কৰোঁ আৰু ট্ৰাই কৰোঁ মানে কি আৰু মানে ট্ৰাই কৰিম যাতে ভাল ডেষ্টিনেশ্যন আপোনালোকৰ কাৰণে ক্লক কৰিবলৈ চ' if you guys enjoyed that video then please do like share and subscribe to my channel and also give a comment আৰু ছাজেশ্যন দিব পাৰে কেনেকৈ ভিডিঅ' বনাম আৰু মানে কেমেৰা এংগলবোৰ কেনেকৈ হৈছে ভাল হৈছে নাই এইবোৰ ক'ব পাৰে মই মানে অকলে এতিয়া ইমানটো আইডিয়া নাই কি কৰিব লাগে কি নাই চ' ইয়াতে আৰু টাইমটো হৈ গ'ল এতিয়া যাওঁ ইয়াৰ পৰা বেছি টাইম ইয়াত নৰখোঁ মানে আপোনালোকে চাই পাইছে জেগাটোক বাই বাই কৰি দিওঁ এণ্ড so that's it for today so keep supporting guys আশা কৰিছোঁ মোক ছাপোৰ্ট কৰিব সোনকালে 1K ছাবস্ক্ৰাইবাৰ হৈ যাব এতিয়া আৰু বেছি নাই 1K ছাবস্ক্ৰাইবাৰ হ'বলৈ তো সেইটোৱে প্লিজ গাইজ 1K ছাবস্ক্ৰাইবাৰ সোনকালে কৰি দিয়ক আৰু so stay safe ride safe and enjoy bye bye